हेलो एवरीवन जॉब एडुकेशन चैनल तो आप लोगों को स्वागत जानाइछो आरो बहुत दिनों मूरत आप लोगों माजत भिडिओ एटा आनिछो आरो लगते बहुते कमेन्ट सेक्शन जाना आसे जी मैं आप लोगों माजत तीनिखन डकुमेन्ट इम्पर्टेन्ट है जी आमार 32,000 चाकरी आहिबलगा होइ आसे यार बाबे अति प्रयोजनीय है आरो लगते ए डकुमेन्ट केखन पाबले होले जथेष्ट समय प्रयोजन है जेहेतु 10 सेप्टेम्बर पासत आमार जेहेतु एडभार्टाइजमेन्ट मुकलि हबो बुली माननीय हिमन्त बिश्व शर्मा सारे जेहेतु मुकलिकै उल्लेख करिछे गतिके आपोनालोकर कमेन्टखिनि सकलोखिनि रिप्लाइ लगते ए भिडिओटोते आपोनालोकर माजत जानाम आरो लगते अफिसियेल वेबसाइटत भिजिट करि आपोनालोके केने धरणे एटा वेबसाइटते पीआरसी खन केने धरणे आपोनालोके फाइन करिबो अर्थात वेबसाइट केने धरणे एप्लाई करिबो रेजिस्ट्रेशन केनेके होबो लागिबो आरो लगते आपोनालोकर जिखिनि जे कास्ट सर्टिफिकेट आरो लगते जिबला एम्प्लॉयमेन्ट एक्सचेंज आरो लगते इयाते पीआरसी केने धरणे आपोनालोके एप्लाई करिबो पारिबो ए वेबसाइटत सकलोखिनि देखुवा होबो आरो लगते कमेन्ट रिप्लाइ दिया होबो ए भिडिओटोते जेहेतु जि सकल कमेन्ट करिसिले तेनलोकर उत्तर ब्लक दि दिया होबो आरो इयाते बहुते हुदिसिले डोमिसाइलर कथा हुदिसिले ए सकलोखिनि आमी इतिया आलोचना करिम बोलकसन तेला भिडिओटो आरम्भ करू आरो आमार भिडिओटो जदि प्रथमबार भिजिट करिसे निश्चयपे चेनेलटो साबस्क्राइब करि राखिबो जेहेतु आपोनलोके इम्पर्टेन्ट जिबला आपडेट हो सकलोखिनि आमार चेनेलटोर परा लाभ करि थाकिब पारिबो अर्थात इयाते आपोनलोकर सकलोखिनि डकुमेन्टर जिमानखिनि डकुमेन्टर कथा कोआबो सकलोखिनि आपोनलोकर बाबे प्रयोजन हबो गदिके भिडिओटो हाखलके साबो आरो लगते जि सकल बन्धु बान्धबिये नाजाने तेनलोकखौ आपोनलोके शेयर करि जानाबो आरो इयाते फार्स्ट कमेन्टटो होइसे इयाते पीआरसी सर्टिफिकेटटो बनाउते किमान दिन लागे अर्थात पीआरसी सर्टिफिकेटटो आपोनलोके बनाउते बेसि दिन समय नालागे जेहेतु आपोनलोके खूब हुनकाले पाए जाब आरो लगते इयाते आपोनलोके केने धरणे एप्लाई करिब मय हे प्रसेसटो देखम गतिके अफिसियेल वेबसाइट भिजिट करि सकलोखिनि आपोनलोके गम पाव पारिब मय देखम आरो लगते भिडिओटो हेखलिके साब इयाते आपोनलोके जेतु उल्लेख करिसिले जि दादा पीआरसी आरो इनकम सर्टिफिकेट टु आगर पुरनि हबने नाय बुलि हुदिसे अर्थात आपोनलोकर जिमानखिनि इटा 32,000 चाकरि आहिब ए सकलोबिलाक जेहेतु डिजिटल करि दिसे जिबिलाक विथ आधार कार्डर लगत आपोनलोके एप्लाई करिब लागिब आरो लगते इयाते केने धरणे एप्लाई करिब हे प्रसेसटो आपोनलोक माजत देखम आरो डिस्क्रिप्शनटो लिंकबिलाक दिया होबो आरो इयाते पीआरसी लागिबने अर्थात पीआरसीटो आपोनलोके बिशेषकै इयाते दरकारी हय किन्तु आपोनलोके मेन इम्पर्टेन्ट डकुमेन्ट केखन होइसे कास्ट सर्टिफिकेटखन आगर पुरनि आसिले जेहेतु इटा नतुनके अनलाइन मेथडले लै आइसे एखन इम्पर्टेन्ट हय आरो लगते नेक्स्ट इम्पर्टेन्ट होइसे एम्प्लॉयमेन्ट एक्सचेंज रेजिस्ट्रेशन आरो लगते इयाते कास्ट सर्टिफिकेट आगते बनुवा हय एटा आको बनाब लागिबने निश्चयपे आको इटा नतुनके बनाब लागिब आरो ए कास्ट सर्टिफिकेटखन आपोनलोके डिजिटल करोते आपोनलोकर समय सीमा बहुत दिन लागे जेहेतु एमा বা বিজিনৰ পাছতহে এইখিনি পায়হি আৰু লগতে যিহেতু ইয়াতে আপোনালোকৰ পিআৰচি নহ'লে ডমিচাইল চাৰ্টিফিকেট দিলে হ'বনে বুলি সুধিছে অৰ্থাৎ বিশেষকৈ আপোনালোকে যদি চাই পিআৰচিটো যি ইডুকেশ্যন যিবিলাক আমাৰ ইডুকেশ্যনেল যিবিলাক আপোনাৰ পাৰ্পজ হয় ইডুকেশ্যনেল পাৰ্পজৰ ক্ষেত্ৰত আমাৰ বেছিকৈ পিআৰচিখন ব্যৱহাৰ হয় বিশেষকৈ যিবিলাক ইণ্ডিয়ান আৰ্মি অথবা যিবিলাক সৈন্য বাহিনীত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়া ডমিচাইলটো যিহেতু প্ৰয়োজন হয় সেই সময়ত কিন্তু আমাৰ বিশেষকৈ যিবিলাক আমাৰ এডুকেশ্যনেল যিহেতু জব এতিয়া ওলাব এই সকলোখিনিৰ বাবে পিআৰচি আপোনালোকৰ বাবে হৈ যাব গতিকে পিআৰচিখন আপোনালোকৰ ইম্পৰ্টেণ্ট হয় লগতে আপোনালোকৰ এক্সচেঞ্জ এমপ্লয়মেণ্ট এক্সচেঞ্জ আৰু লগতে কাষ্ট চাৰ্টিফিকেট এই সকলোখিনি আপোনালোকৰ প্ৰয়োজন হ'ব আৰু ইয়াতে সুধিছিলে এজনে ছাৰ এছচি কাষ্ট চাৰ্টিফিকেট আছে পিআৰচিও আছে আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰো আছে বাট ইনকম চাৰ্টিফিকেট নাই পাৰিমনে গ্ৰেড থ্ৰীত এপ্লাই কৰিবলৈ পাৰিব আপুনি নিশ্চয়ৰূপে কিন্তু ইনকম চাৰ্টিফিকেটখন অতিকৈ প্ৰয়োজনীয় হয় বেলেগ বেলেগ কামতো আপোনালোকৰ দৰকাৰ হয় যিহেতু এই সকলোবিলাক উলিয়াই ৰাখিলে নিজৰ বাবে যিহেতু ভাল হয় গতিকে আপোনাৰ যদি পিআৰচিও আছে লগতে কাষ্ট চাৰ্টিফিকেট আছে যদি আপুনি আপডেট কৰিছে নতুনকৈ এবাৰ যিহেতু উলিয়াইছে তেতিয়া আপোনাৰ বাবে প্ৰয়োজন নিশ্চয়ৰূপে এইখিনি থাকিলেও হ'ব আৰু লগতে ইয়াতে যিহেতু উল্লেখ কৰিছে গ্ৰেড থ্ৰী কম্পিউটাৰ চাৰ্টিফিকেট লাগিব নেকি প্লিজ ৰিপ্লাই কৰক অৰ্থাৎ গ্ৰেড থ্ৰী যিমানখিনি পোষ্ট ওলাব আপোনালোকে যিমান এডিআৰই আগৰ যি এপ্লাই হৈছিলে তেনে ক্ষেত্ৰত আপোনালোকৰ গ্ৰেড থ্ৰী পোষ্টত দুটা ক্লাছৰ এপ্লাই কৰিব পৰা গৈছিলে প্ৰথমটো হৈছে গ্ৰেজুৱেশ্যনসকলে আৰু নেক্সটটো হৈছে 12 পাছসকলে অৰ্থাৎ ইয়াতে আপুনি যদি গ্ৰেড থ্ৰী অৰ্থাৎ গ্ৰেজুৱেশ্যনত যদি এপ্লাই কৰিব বিচাৰে যদি উইদাউট কম্পিউটাৰ চাৰ্টিফিকেটত এপ্লাই কৰিব বিচাৰে তেতিয়াও পাৰিব যদি আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে তেতিয়াও গ্ৰেড থ্ৰী পোষ্টত গ্ৰেজুৱেশ্যন হ'লে এপ্লাই কৰিব পাৰিব লগতে হায়াৰ ছেকেণ্ডেৰী পাছ উইথ আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থকা পোষ্টত যদি আবেদন কৰিব বিচাৰে তেতিয়াও পাৰিব যদি আপুনি কম্পিউটাৰ চাৰ্টিফিকেট নথকা পোষ্টত এপ্লাই কৰিব বিচাৰে তেতিয়া আপোনালোকে গ্ৰেড থ্ৰী পোষ্টত এপ্লাই কৰিব পাৰিব আৰু লগতে দাদা মোৰ এছচি কাষ্ট চেণ্ট্ৰেলৰ হয় মোক ডিজিটেল কৰিব লাগিব নেকি জনাবচোন অৰ্থাৎ আপোনালোকে যদি চায় এছচি কাষ্ট চাৰ্টিফিকেট বা OBC চাৰ্টিফিকেট যিমানখিনি আছে ইয়াতে আপোনালোকে চেণ্ট্ৰেল কৰিবলৈ কেতিয়া লগা হয় যেতিয়া আপোনালোকে চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব দিবলৈ হ'লে অৰ্থাৎ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা যিমানখিনি পোষ্ট ওলায় অৰ্থাৎ এছএছচি হওক বা যিমানবিলাক পোষ্ট ওলায় তাৰ এপ্লাই কৰিবলৈ আপোনালোকৰ চেণ্ট্ৰেল কাষ্ট প্ৰয়োজন হয় আৰু লগতে 3 বছৰ বা 2 বছৰ মূৰে মূৰে সলনি কৰিব লগা হয় আৰু তেনে ক্ষেত্ৰত আপোনালোকে যি কাষ্ট চাৰ্টিফিকেট আছে এতিয়া নতুনকৈ যিহেতু আমাৰ অসমৰ বাবে চেণ্ট্ৰেলৰ কাষ্টখন প্ৰয়োজন নাই গতিকে আপোনালোকে আমাৰ অসমত যি আগৰ পুৰণি আছিলে কাষ্ট চাৰ্টিফিকেট সেইখন আপোনালোকে ৰিনিউ কৰিব লাগিব অৰ্থাৎ ডিজিটেল কৰিব লাগিব নতুনকৈ আগতে আছিলে পুৰণি আছিলে যি মোবাইলৰ সুবিধা নাছিলে এতিয়া আপোনালোকে মোবাইলতে সকলোবিলাক চাৰ্টিফিকেটো পাব লগতে তাত নাম্বাৰো থাকিব আৰু
ইয়াতে পি আৰ চি চাৰ্টিফিকেটত কি কি ডকুমেণ্ট লাগে এইখিনিও জনাম, যিহেতু পি আৰ চি চাৰ্টিফিকেটত কি কি ডকুমেণ্ট লাগে এই সকলোখিনি আপোনালোকে এই ভিডিঅ'টোতে গম পাব পাৰিব। আৰু লগতে এইচ এছ পাছৰ কাৰণে কি কি ডকুমেণ্ট লাগিব, অৰ্থাৎ আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন যিমানখিনি চাৰ্টিফিকেট আছে, যদি কম্পিউটাৰ চাৰ্টিফিকেট আছে আৰু ইয়াৰ বাবে আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ আৰু লগতে যিমানখিনি কাষ্ট চাৰ্টিফিকেট আপোনালোকৰ এই সকলোবিলাক প্ৰয়োজন হ'ব। আপোনালোকে যদি চাই, যিহেতু বিশেষকৈ আপোনালোকে কমেণ্ট ছেকশ্যনত বিভিন্ন ধৰণৰ কমেণ্ট পাব যে কাষ্ট চাৰ্টিফিকেট বনাব লাগে, পি আৰ চি বনাবলৈ হ'লে যোগাযোগ কৰক বা এনেধৰণে আপোনালোকে পাব, তেনেক্ষেত্ৰত আপোনালোকে এইবিলাক যোগাযোগ নকৰিব, কাৰণ আপোনালোকৰ এবাৰ ভুল হৈ গ'লে চাৰ্টিফিকেটখন আকৌ আপোনালোকে পুনৰ শুধৰণি কৰিও ঠিক নহ'ব। গতিকে আপোনালোকে য'তে অনলাইন কৰিব বা আমাৰ ভিডিঅ'টো হ'লেও চাব, য'তে অনলাইন কৰিলেও আপোনালোকে ভাল ধৰণে যিজন এক্সপিৰিয়েঞ্চ থকা ব্যক্তি হয় এপ্লাই কৰা তেওঁকহে এপ্লাই কৰিবলৈ দিব, কাৰণ চাৰ্টিফিকেট এবাৰে উলিয়াব লাগে, যি শুদ্ধকৈ উলিয়াব লাগে। আৰু লগতে পি আৰ চি আছে আৰু বেলেগ কিবা লাগিব নেকি, পি আৰ চি লগতে আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ আপডেট কৰাব, যিমানখিনি এডুকেশ্যন আপোনালোকৰ আপডেট হৈছে, যিহেতু প্ৰত্যেক বছৰ আপোনালোকৰ যিমানখিনি এডুকেশ্যন আছে যদি বাঢ়ি গৈছে, যদি হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেট এবাৰ কৰিছে তে গ্ৰেজুৱেট কৰাই ল'ব। আৰু লগতে কাষ্ট চাৰ্টিফিকেট অ' বি চি এন চি এল, অৰ্থাৎ অ' বি চি এন চি এলখন আপোনালোকৰ প্ৰয়োজন নহয়, বিশেষকৈ অ' বি চি এন চি এলখন, বিশেষকৈ আমাৰ যিখন অ' বি চি চাৰ্টিফিকেট আছে সেইখনে আপোনালোকে উলিয়াই ল'ব, অ' বি চি এন চি এলখন ইয়াত ইমানো প্ৰয়োজন নহয়। আৰু লগতে যিখন আপোনালোকৰ মেইন অ' বি চি চাৰ্টিফিকেটখন অনলাইন কৰিব লাগিব, অৰ্থাৎ এইখন আপোনালোকে অনলাইন কৰিব লাগিব, আৰু যিখন অলপ ওলাওঁতে দেৰি হয়। আৰু অফলাইন কাষ্ট চাৰ্টিফিকেটবোৰ অনলাইন কৰিব লাগিব নেকি প্লিজ জনাব, অৰ্থাৎ অফলাইন হয় নিশ্চিতৰূপে হয়, যিটো অফলাইন কাষ্ট চাৰ্টিফিকেট আছিলে সেইবোৰ অনলাইন কৰিব লাগিব নিশ্চিতৰূপে হয়, যিটো অফলাইন আপোনালোকৰ আগৰ কাষ্ট চাৰ্টিফিকেট আছে সেইখন আপোনালোকে অনলাইন কৰিব লাগিব। মই আপোনালোকক যেতিয়া দেখুৱাম কি কি ডকুমেণ্ট লাগিব, লগতে কেনেধৰণে আপোনালোকে লিংকত গৈ এপ্লাই কৰিব পাৰিব, লগতে আপোনালোকে দোকানত গৈ হ'লে এপ্লাই কৰিব, আৰু নিজে কৰাতকৈ আপোনালোকে দোকানত কৰিলে ভাল হ'ব, যিহেতু তাতে সকলোখিনি কাৰেক্ট ইনফৰ্মেশ্যন হ'ব, এখনে চাৰ্টিফিকেট উলিয়াওক যাতে আপোনালোকৰ কোনো ধৰণৰ এপ্লাই কৰাৰ পাছত কোনো ধৰণৰ কনফিউজন যাতে থাকি নাযায়। আচ্ছা, গ্ৰেড থ্ৰী কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিম, অৰ্থাৎ আপোনালোকে জানে 10 ছেপ্টেম্বৰৰ পৰা এডভাৰ্টাইজমেণ্ট মুকলি হ'ব, আৰু 10 ছেপ্টেম্বৰ পাছতে আমাৰ যিহেতু অনলাইন আবেদন ষ্টাৰ্ট হ'ব। আৰু এটা ইম্পৰ্টেণ্ট কমেণ্ট হৈছে, ইনকম চাৰ্টিফিকেট নিজৰ নাম লাগিবনে ফাদাৰৰ নামত উলিয়াব লাগিব, অৰ্থাৎ যিহেতু আপুনি এতিয়া ইনকম কৰিব পৰা হোৱা যদি হোৱা নাই, আপোনালোকৰ দেউতাইতো ইনকম কৰিবলগা হৈছে, গতিকে ইনকম চাৰ্টিফিকেট আপোনালোকৰ দেউতাৰ নামতে উলিয়াব লাগিব, যিহেতু তেনেক্ষেত্ৰত আপোনালোকৰ ফাদাৰ নেমটো থাকিব লাগিব, অৰ্থাৎ ফাদাৰ নেমৰ দ্বাৰাই আপোনালোকে ইনকম চাৰ্টিফিকেট উলিয়াব লাগিব, যিহেতু আপোনাৰ নামটো তাত নাথাকে। গ্ৰেড থ্ৰী ফ'ৰ্থ গ্ৰেড দুয়োটাই দিম বুলি ভাবিছোঁ, অৰ্থাৎ নিশ্চয়ভাৱে দিব পাৰিব। আৰু লগতে এপ্লাই টাইমত ইনকম চাৰ্টিফিকেট নালাগে, অৰ্থাৎ এপ্লাই টাইমত ইনকম চাৰ্টিফিকেট প্ৰয়োজন নাই, কিন্তু আপোনালোকৰ পি আৰ চি অথবা যিবিলাক আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ এইবিলাকৰ কাৰণে অলপ প্ৰয়োজন হয়, এপ্লাই টাইমত কিন্তু ইনকম চাৰ্টিফিকেট প্ৰয়োজন নাথাকে। আৰু লগতে ইয়াতে দাদা 2020ত এমপ্লয়মেণ্ট চাৰ্টিফিকেট অনলাইন কৰি উলিয়ালোঁ আকৌ উলিয়াব লাগিব নেকি প্লিজ জনাব, অৰ্থাৎ নিশ্চিতভাৱে উলিয়াব লাগিব, যদি আপুনি এমপ্লয়মেণ্ট চাৰ্টিফিকেটখন আপডেট কৰা নাই আকৌ আপডেট কৰিব লাগিব, যিহেতু আপোনাৰ এডুকেশ্যন চাৰ্টিফিকেট এডুকেশ্যনবিলাক যদি আপোনাৰ আপডেট হৈ গৈছে তেতিয়া নিশ্চিতভাৱে পুনৰ আপোনালোকে ৰিনিউ কৰিব লাগিব। যদি আপুনি আগতে হায়াৰ ছেকেণ্ডেৰী পাছ আছিলে এতিয়া যদি আপোনালোকে গ্ৰেজুৱেশ্যন হৈ গৈছে বা আপোনাৰ কিবা ডিপ্ল'মা আছে এইবিলাক সকলোবিলাক তাতে আপডেট কৰাব লাগিব। আৰু পি আৰ চি আৰু কাষ্ট চাৰ্টিফিকেট কেইখন অনলাইন কৰিব পৰা দোকানতে ডিজিটেল কৰিব পাৰিবনে, নিশ্চয়ভাৱে পাৰিব, যিটো সেৱা সেতু বুলি ৱেবছাইট এটা আছে তাত ভিজিট কৰিব লাগিব, মই সকলোখিনি দেখুৱাম। আৰু এটা ইম্পৰ্টেণ্ট কমেণ্ট হৈছে, যিটো মই বি এ পাছত ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ কিন্তু এইচ এছ আকৌ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰি নেকি, অৰ্থাৎ আপুনি যিহেতু এমপ্লয়মেণ্ট এক্সচেঞ্জত বি এ পাছ বুলি আপডেট কৰালে আকৌ আপুনি বি এ পাছটো আঁতৰাই পিনি এইচ এছ কৰিব ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিব, কিয়নো এবাৰ যদি আপডেট কৰাই দিয়া হয় নিশ্চয় তাত আপডেট হৈয়ে যাব। আপুনি আৰু যদি বিশেষ এডুকেশ্যন আপোনালোকৰ যদি আৰু ডিগ্ৰী আছে তেতিয়া আপুনি আপডেট কৰাব পাৰিব, আকৌ পুনৰ আপোনালোকে আগতে আপডেট কৰাটো আকৌ সলনি কৰিব নোৱাৰে, কিয়নো ইয়াতে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পষ্টৰ কথা আছে। আৰু বিশেষকৈ বহুতে এনেকুৱা এটা ভাবিছে যে গ্ৰেজুৱেশ্যন আগতে আপডেট কৰালোঁ এতিয়া গ্ৰেজুৱেশ্যনটো আঁতৰাই অনলি হায়াৰ ছেকেণ্ডেৰী পাছ অথবা 10th পাছে ৰাখিম বুলি, তেনেকুৱা কৰিব নোৱাৰিব, তেনেকুৱা কৰিলে আপোনালোকৰ ওপৰত ইনফেক্ট হ'ব। অৰ্থাৎ ইয়াতে যদি চাই আপোনালোকে ইনকম চাৰ্টিফিকেট কেনেকৈ উলিয়াম জনাব, এই বিষয়টো এতিয়া দেখুৱাম আপোনালোকৰ মাজত। আৰু গ্ৰেজুৱেশ্যন অৰিজিনেল চাৰ্টিফিকেটখন নাই এইখন ক'ৰ পৰা কেনেকৈ আনিব পৰা হয়, অৰ্থাৎ আপোনাৰ গ্ৰেজুৱেশ্যন যদি আপুনি কৰিছে অৰিজিনেল চাৰ্টিফিকেট নাথাকিলে আপোনাক এখন কলেজৰ ফালৰ পৰা চলাই থাকিবৰ বাবে এখন চাৰ্টিফিকেট দিয়ে, যিখন এখন আপোনালোকে সৰুকৈ যি অৰিজিনেল চাৰ্টিফিকেটৰ দৰে কাম কৰে সেইখন, যেতিয়ালৈকে আপুনি অৰিজিনেল চাৰ্টিফিকেট নুলিয়ে। আৰু এইখন উলিয়াবলৈ হ'লে যিটো ইউনিভাৰ্চিটিৰ পৰা এটা অনলাইন আবেদন হয়, যিটো আপোনালোকৰ অনলাইন আবেদনত কিবা এটা পে'মেণ্ট কৰিব লগা হয়, তাতে সকলোবোৰ কেণ্ডিডেট এপ্লাই কৰিব লগা হয়। আৰু যেতিয়া আপোনালোকে গ্ৰেজুৱেশ্যন চাৰ্টিফিকেট এপ্লাই কৰিব তেতিয়া এমাহ বা দুমাহৰ ভিতৰতে সেই অৰিজিনেল চাৰ্টিফিকেটখন ইউনিভাৰ্চিটিৰ পৰা পোৱা যায়, গতিকে কলেজলৈ সেইখন নিজেই আহে। আৰু এতিয়া আপোনালোকে যিখন গ্ৰেজুৱেশ্যন অৰিজিনেল চাৰ্টিফিকেটৰ বাহিৰে যিখন আপোনালোকৰ মাজত এতিয়া এখন দি থৈ ৰাখিছে সেইখন চাৰ্টিফিকেটত সকলোতে কাম দিয়া হয়, কাম দিয়া অৰ্থাৎ। আৰু লগতে অ' বি চি এন চি এলখন অনলাইনত বনাইছিলোঁ, চ' কাষ্ট চাৰ্টিফিকেটখন আকৌ ডিজিটেল বনাব লাগিব নেকি প্লিজ ৰিপ্লাই, অৰ্থাৎ অ' বি চি এন চি এলখন আমাৰ অসমৰ চাকৰিৰ বাবে যিহেতু
নালাগে, যিবিলাক আৰ্মি অথবা যি আপোনালোকে যদি SSC এক্সাম দিবৰ বাবে এন চি এল প্ৰয়োজন হয়, বিশেষকৈ আপোনালোকে ডিফেন্স লাইনৰ চাকৰিৰ বাবে এন চি এলখন প্ৰয়োজন হয়, আমাৰ অসমৰ বাবে যিখন আমাৰ অনলি OBC বা যি চাৰ্টিফিকেট আগৰ আছে অফলাইনৰ সেইখন আপোনালোকে আপডেট কৰাব লাগিব, সকলোখিনি দেখুওৱা হ'ব। গতিকে ইয়াতে যদি চাই আপোনালোকে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, যিটো sewasetu.assam.gov.in, ইয়াতে ভিজিট কৰিব। আৰু লগতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰ ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ, ইয়াতে আপোনালোকে এনেকুৱা এটা এণ্টাৰফেচ দেখিব, প্ৰত্যেকটোৰ বাবে বেলেগ বেলেগ কেটেগৰীত আছে, গতিকে ইয়াৰ লিংকটো বেলেগকৈ দিয়া, প্ৰত্যেকটো লিংক বেলেগ বেলেগকৈ মই ডেছক্ৰিপশ্যনত দি দিম। ইয়াতে আপোনালোকে অহাৰ লগে লগে এপ্লাই উইথ আধাৰ ৰিকমেণ্ডেড আৰু লগতে এপ্লাই উইদাউট আধাৰ, অৰ্থাৎ যিসকলৰ আধাৰ কাৰ্ড আছে তেওঁলোকে যদি এপ্লাই কৰে তেওঁলোকৰ সুবিধাটো পাব যে আপোনালোকে অফিচলৈ নোযোৱাকৈ, অৰ্থাৎ যি এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচলৈ নোযোৱাকৈ আপোনালোকে মোবাইলতে পাব পাৰিব খুব সোনকালে। আৰু যদি এপ্লাই উইদাউট আধাৰ কৰে তেতিয়া আপোনালোকৰ যি এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচ আছে তাত গৈ আপোনালোকে আনিব লাগিব, অৰ্থাৎ আপোনালোকৰ চাৰ্টিফিকেটবিলাক। তো এপ্লাই উইথ আধাৰ কৰিলে আপোনালোকে ফেচিলিটি পাব, ইয়াতে এপ্লাই কৰি দিয়াৰ লগে লগে আপোনালোকৰ সকলোখিনি ওলাই পৰিব। আৰু ইয়াৰ বাবে এপ্লাই কৰিবলৈ কি কি চাৰ্টিফিকেট লাগিব এইখিনি দেখুৱাব, কি কি চাৰ্টিফিকেট লাগে, অৰ্থাৎ আপোনালোকে সকলোৱে এপ্লাই উইথ আধাৰ কৰিব, যিহেতু সকলোৰে আধাৰ কাৰ্ড আছে, এপ্লাই উইথ আধাৰত ক্লিক কৰিব। আৰু ৰিকুৱাৰমেণ্টবিলাক কি কি বিচাৰিছে, ইয়াতে আপোনালোকৰ এজ প্ৰুফ বিচাৰিছে, অৰ্থাৎ বাৰ্থ চাৰ্টিফিকেট আৰু লগতে SSLC এডমিট অথবা স্কুল চাৰ্টিফিকেট, যিকোনো ডিলে হ'ব, যিকোনো এটা ডিলে হ'ব। আৰু লগতে প্ৰুফ অফ ৰেচিডেঞ্চি, অৰ্থাৎ ইয়াতে আধাৰ কাৰ্ড আৰু পাৰ্মানেণ্ট এড্ৰেছ, আৰু লগতে ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ যদি আছে, ড্ৰাইভিং লাইচেঞ্চ আৰু লগতে কপি অফ চিঠা অৰ্থাৎ জমাবন্দী, এনেকুৱা যিকোনো এটা দিলেও হ'ব, আইডাৰ ছেল্ফ অৰ পেৰেণ্ট অৰ্থাৎ দেউতাকৰ দিলেও হ'ব, আৰু কপি অফ পাছপোৰ্ট ছেল্ফ অথবা পেৰেণ্টছৰ নিজৰ অথবা দেউতাকৰ দিলেও হ'ব ইয়াতে পাছপোৰ্ট কপি। আৰু লগতে ইয়াতে আপোনালোকৰ যিটো ইলেক্ট্ৰিচিটি বিলৰ কাগজখন হ'লেও হ'ব, যদি আপোনালোকৰ ইয়াতে নাই, যিকোনো এটা দিলে হ'ব, 2 নম্বৰত যিহেতু উল্লেখ কৰিছে। এডুকেশ্যন চাৰ্টিফিকেট, যিখিনি এডুকেশ্যনেল চাৰ্টিফিকেটবিলাক দিলে হ'ব, পাছ চাৰ্টিফিকেট আৰু লগতে মাৰ্কশ্বিট দিব লাগিব, আৰু লগতে কাষ্ট চাৰ্টিফিকেট দিব লাগিব, SC ST OBC MOBC EWS এপ্লিকেণ্টসকলে। আৰু লগতে ইয়াতে যদি ইন কেছ অফ আপোনালোকে PWD অৰ্থাৎ পাৰ্চন উইথ ডিচেবিলিটি কেণ্ডিডেট হয়, তেতিয়া আপোনালোকে ডিচেবিলিটি চাৰ্টিফিকেট দিব লাগিব, আৰু এডিশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট থাকিলেও দিব পাৰে যদি আছে, আৰু এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি আছে দিব পাৰে, আৰু নন ক্ৰিমিলিয়াৰ চাৰ্টিফিকেট, আধাৰ কাৰ্ড নন মেণ্ডেটৰী অৰ্থাৎ ইয়াতে উল্লেখ কৰিছে। আৰু যিসকলে উইদাউট আধাৰত নন আধাৰ বেষ্টত যিসকলে কৰিব তেওঁলোকৰো একেই হয়, অলপ অলপ ইয়াতে বেলেগ আছে। আৰু লগতে ইয়াতে ষ্টিপুলেটেড টাইম লিমিট উইদিন 3 ডেজ বুলি উল্লেখ কৰিছে। আৰু লগতে ইয়াতে চাৰ্জ কিমান ল'ব, সকলো চাৰ্ভিচ চাৰ্জ কিমান থাকিব উল্লেখ কৰি দিছে ইয়াতে, আৰু প্ৰিণ্টিং চাৰ্জ কিমান থাকিব, টোটেল ইয়াতে কষ্টটো দি দিছে কিমান টকা খৰচ হ'ব, যিখন আপোনালোকে উলিয়াবলৈ হ'লে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ বাবে এইখিনি ডকুমেণ্টৰ প্ৰয়োজন হয় যিহেতু। আৰু প্ৰায়ভাগে সকলোৱে যিহেতু এপ্লাই উইথ আধাৰতো কৰিব, ইয়াতে মই জনাই দিছোঁ এপ্লাই উইথ আধাৰত কৰিলে আপোনালোকে খুব সোনকালে আপোনালোকে পাই যাব পাৰিব মোবাইলতে। আৰু ইয়াতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, বিশেষকৈ আপোনালোকে নিজে মোবাইলত চাই কৰাতকৈ আপোনালোকে যিহেতু অনলাইন দোকান য'ত এপ্লাই কৰে এই চাৰ্টিফিকেটবিলাকৰ তাতে আপোনালোকে কৰিব, তেতিয়া আপোনালোকৰ সকলোবিলাক কাৰেক্ট হৈ থাকিব যিহেতু, যাতে এপ্লাই কৰাৰ পাছত আকৌ চিন্তা নাথাকে, আকৌ চাকৰিটো যিহেতু যেতিয়া আপোনালোকে এপ্লাই কৰোঁ তেতিয়া যাতে অসুবিধা নহয়। আৰু নেক্সটটো হৈছে আপোনালোকে যি উলিয়াব লাগিব SEWASETU-ত আৰু কিছুমান চাৰ্ভিচ ইয়াতে আছে, চিটিজেন চাৰ্ভিচ কি কি আছে ইয়াতে উল্লেখ কৰিছে, যদি আপোনালোকে মন কৰে ইয়াতে যদি চাই এডুকেশ্যন বুলি আছে, এডুকেশ্যনত ক্লিক কৰিলে আপোনালোকে কি কি ইয়াতে পোৱা হয় এডুকেশ্যন অনুসৰি ইয়াতে উল্লেখ কৰিছে। যদি আপোনালোকে চাই ইয়াতে ৰেচিডেঞ্চ অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট ইয়াতে উলিয়াব পাৰিব যিহেতু, ইয়াতে উল্লেখ কৰিছে, আৰু লগতে মাইগ্ৰেশ্যন চাৰ্টিফিকেট, আৰু লগতে ইয়াতে বিশেষকৈ আমাক লাগে পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট, ইয়াৰ বাবে ইয়াতে এপ্লাই কৰিব পাৰিব, ইয়াতে ক্লিক কৰিব, বাকী আমাক ডকুমেণ্টৰ প্ৰয়োজন নাই, আৰু লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰো প্ৰয়োজন আছে, গতিকে সেই দুটা আপোনালোকৰ মাজত দেখুৱালোঁ। আৰু নেক্সটটো হৈছে আপোনালোকৰ লাগিব ইয়াতে যিটো এডুকেশ্যন, ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট ফৰ হায়াৰ এডুকেশ্যন উল্লেখ আছে, আৰু লগতে এই ৱেবছাইটটো মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। আৰু লগতে ইয়াতে লগ ইন আৰু ৰেজিষ্ট্ৰেশ্যন বুলি ওপৰতে আপোনালোকে দেখিছে ওপৰতে, আৰু লগতে ইয়াতে আপোনালোকে লগ ইন এণ্ড ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব, ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ লগ ইন এণ্ড ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সকলোবিলাক ইয়াতে যিমানখিনি ডিটেইল আছে সকলোবিলাক ইয়াতে ফিল আপ কৰিব লাগিব যিহেতু। আৰু লগতে এইবিলাক আপোনালোকে নিজে এপ্লাই কৰাতকৈ দোকানতে কৰিব নিশ্চয়ভাৱে, তেতিয়া ভুল নাথাকে, যিহেতু মোবাইলত কৰিলেও বহুতৰে ভুল হৈ যায়, গতিকে মোবাইলত কৰাতকৈ আপোনালোকে ডাইৰেক্ট নিজে দোকানত গৈ কৰাব। আৰু লগতে বিশেষকৈ যদি কমেণ্ট ছেকশ্যনত কোনোবাই যদি জনায় ইয়াতে কণ্টেক্ট কৰক, আপোনালোকে এনেকুৱা কণ্টেক্ট কৰি এইবিলাক চাৰ্টিফিকেট এপ্লাই কৰিবলৈ নিদিব, নিজে নোৱাৰিলেও আপোনালোকে দোকানত গৈ এপ্লাই কৰিব যিহেতু। আৰু এই সকলোবিলাক ডকুমেণ্ট যিহেতু আমাৰ যিখিনি 32,000 চাকৰি বা 30,000 চাকৰি আহিব লগা আছে তেনেক্ষেত্ৰত বহুতো প্ৰয়োজন হ'ব, ইয়াৰ বাবে ভিডিঅ'টো বনোৱা হ'ল আৰু সকলো কমেণ্টৰে ৰিপ্লাই দিয়া হ'ল। আৰু যদি কিবা বুজি নাপায় নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব, আমাৰ চেনেলটো ছাপোৰ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বন্ধুবোৰলৈ শ্বেয়াৰ কৰি দিব, যদি কিবা বুজি নাপায় নিশ্চয়ভাৱে কমেণ্ট ছেকশ্যনত জনাই থৈ যাব আৰু লগতে বন্ধুবোৰলৈ শ্বেয়াৰ কৰি দিব। তো ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আশা কৰোঁ আপোনালোকে সকলোখিনি কথা বুজি পালে আৰু কি কি ডকুমেণ্ট লাগিব ইয়াৰ বাবে সকলোখিনি।